Okay, so hello everyone, welcome to our 247 Northeast. So finally তোমালোকৰ বাবে আহি গ'ল এটা বহুত ভাল সুখবৰ হয়। So যি প্ৰাৰ্থীসকলে এতিয়াৰ পৰা আমাৰ যোনটো অসমৰ স্পেচিয়েল টেট পৰীক্ষাটো আহি আছে হয়নে, আপোনালোকে জানে আমাৰ অসমৰ 6খন ডিষ্ট্ৰিক্টৰ বাবে কিন্তু এটা স্পেচিয়েল টেটৰ নটিফিকেশ্যনটো ওলাইছে আৰু পৰীক্ষাৰ ডেট যোনটো আছে এইটো ঘোষণা কৰি দিয়া হৈছে। এইটো হ'ব আমাৰ যোনটো এপ্ৰিল মাহৰ 30 তাৰিখত তোমালোকৰ এই পৰীক্ষাটো কৰা হ'ব। অলৰাইট, আৰু ফৰ্ম ফিল আপ যোনটো আছে ফৰ্ম ফিল আপটো এইটো 6 মাৰ্চৰ পৰা এইটো আৰম্ভ হৈ গ'ল। যিসকলে এতিয়ালৈকে ফৰ্ম ফিল আপটো কৰা নাই সোনকালে তোমালোকে নিজৰ ফৰ্ম ফিল আপটো কৰি লোৱা। অ'কে, এতিয়া মই তোমালোকৰ এই পৰীক্ষা ৰিলেটেড এই পৰীক্ষা ৰিলেটেড কিছুমান গুৰুত্বপূৰ্ণ কথা ক'ম যে কেনেকে তোমালোকে এই পৰীক্ষাৰ কাৰণে প্ৰস্তুতিখন আৰম্ভ কৰিলে ভাল হ'ব আৰু কেনেকে তোমালোকে একেবাৰে প্ৰথম প্ৰচেষ্টাত এই পৰীক্ষাত তোমালোকে উত্তীৰ্ণ হ'ব পাৰিবা। অলৰাইট, সো এতিয়া চোৱা, সো আসাম স্পেচিয়েল টেট এক্সামিনেশ্যন 2023 প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজি। তো এতিয়া মই তোমালোকক কিছুমান প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজি এইটো দেখুৱাম আৰু এইবোৰ প্ৰিপাৰেশ্যন ষ্ট্ৰেটেজি তোমালোকৰ নিশ্চয় এই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ বহুত সহায় কৰিব। সো প্ৰথমতে কি কৰিব লাগিব, তোমালোকৰ যোনটো এই পৰীক্ষাৰ বাবে এক্সাম চিলেবাছটো আছে, পৰীক্ষাৰ যোনটো চিলেবাছটো আছে এই চিলেবাছখিনি তোমালোকৰ ডাউনলোড কৰিব লাগিব। অ'কে, ফাৰ্ষ্ট অফ অল ইউ হেভ টু চেক দি এক্সাম। সো আশা কৰোঁ তোমালোকে জানা ইয়াতে আমাৰ দুটা পৰীক্ষা হ'ব, এটা হ'ল আমাৰ LPৰ কাৰণে আৰু এটা হ'ব আমাৰ UPৰ কাৰণে, হয় নে? LP মানে হ'ল লোৱাৰ প্ৰাইমেৰী, UP মানে হ'ল আপাৰ প্ৰাইমেৰী। LP মানে হ'ল ক্লাছেছখিনি থাকিব ইয়াতে 1ৰ পৰা 5 লৈকে আৰু UP মানে হ'ল আপাৰ প্ৰাইমেৰী, তাতে ক্লাছেছখিনি থাকিব 6ৰ পৰা 8 লৈকে, হয়নে? সো প্ৰথমতে তোমালোকৰ এই এক্সামৰ চিলেবাছটো ডাউনলোড কৰিব লাগিব আৰু চিলেবাছটো ডাউনলোড কৰাৰ পিছত লগে লগে চিলেবাছৰ ওপৰত যেনেকুৱা যি টপিক দিয়া আছে এইখিনি টপিক তোমালোকৰ পঢ়া শুনাটো আৰম্ভ কৰিব লাগিব। আৰু এইটোৰ কৰাৰ পিছত কি কৰিব লাগিব, চেক দি কাট অফ স্ক'ৰ্ছ। তোমালোকৰ এই পৰীক্ষাৰ যেতিয়া পুনৰ হৈছিল 2 বছৰ আগত এটা পৰীক্ষা হৈছিল এনেকুৱা, তো তেতিয়া এই পৰীক্ষাৰ বাবে কাট অফটো কেনেকুৱা আছিল এইখিনি কাট অফ তোমালোকৰ চাব লাগিব। কাৰণ আমি জানো বেলেগ যোনটো আমাৰ কেটেগৰীটো আছে, জেনেৰেল কোৱা, OBC কোৱা, তাৰ SC ST কোৱা, MOBC কোৱা, সো বেলেগ বেলেগ কেটেগৰীৰ কাৰণে কাট অফটো বেলেগ বেলেগ যাব পাৰে। সো ডেফিনেটলি তোমালোকে কাট অফখিনি আগত চাই লোৱা। অ'কে, এইটো চোৱাৰ পিছত তাৰপিছত এণ্ড মিনিমাম কোৱালিফাইং মাৰ্কছ ফৰ দি প্ৰিভিয়াছ ইয়াৰ এক্সাম, মিনিমাম কোৱালিফাইং মাৰ্কছটো আমাৰ কিমান লাগিব, আমি জানো 60% মাৰ্কছ, হয় নে? সো আমি জানো 60% মাৰ্কছ, তাৰমানে আমাৰ 150ৰ ভিতৰত যদি পৰীক্ষাটো হয় তেনেহ'লে আমাৰ 90 মাৰ্কছ ইয়াতে লাগিবই লাগিব যাতে আমি এই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰোঁ, হয় নে? 150ৰ ভিতৰত 90 মাৰ্কছ, তাৰমানে হ'ল 60% মাৰ্কছ আমাৰ লাগিব, হয় নে? তো এই 60% কিন্তু জেনেৰেল কেটেগৰীৰ বাবে লাগিব আৰু তাৰপিছত OBC আছে, SC ST ST আছে, তেওঁলোকৰ বাবে কিন্তু অকণমান কম পাৰ্চেণ্টেজ লাগিব। যেনেকৈ OBCৰ কাৰণে 55% লাগিব, 55%, SC STৰ কাৰণে লাগিব 50%, হয় নে? সো এইখিনি তোমালোকে কিন্তু একেবাৰে চাই লোৱা। নেক্সট তাৰপিছত দিয়া আছে ফলো প্ৰিভিয়াছ ইয়াৰ কোশ্চেন পেপাৰ। সো প্ৰথমতেতো তোমালোকে নিজৰ পঢ়া শুনাটো এক্সামৰ যিবিলাক চিলেবাছ আছে এই চিলেবাছ দি আৰম্ভ কৰিবা। তাৰপিছত কিন্তু লগতে যোনটো পৰীক্ষাৰ যোনটো প্ৰিভিয়াছ ইয়াৰ কোশ্চেন পেপাৰ আছে এইটো কিন্তু চাব লাগিব আৰু এইটো কিন্তু বহুত গুৰুত্বপূৰ্ণ বুলি মই ক'ব পাৰোঁ, হয় নে? প্ৰিভিয়াছ ইয়াৰ কোশ্চেন পেপাৰ এইখন চালে কি হয়, এইখন চালে তোমালোকৰ একেবাৰে এটা আইডিয়া আহি যাব যে হয় এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ চান্সটো বেছি, এনেকুৱা ধৰণৰ প্ৰশ্নটো থাকিব। সো ডেফিনেটলি এইটো আমাৰ মনত ৰাখি এইটো আমাৰ প্ৰিপাৰেশ্যনটো আগবাঢ়ি ল'ব লাগিব, হয়নে? আৰু এইটো আমাৰ লাষ্ট step, the last and the very most important final step that we have to do is final revision, হয়? সো কেতিয়াবা ষ্টুডেণ্টসকলে কি কৰে বাৰু, পঢ়া শুনা কৰি একেবাৰে শেষত তেওঁলোকে ফাইনেল ৰিভিশ্যনটো কৰে। সো এইটো তো নিশ্চয় কৰিব লাগিব, কিন্তু লগতে যদি আমি ডেইলিৰ পৰা, হয় নে, সদায় কমপ্লিট কৰাৰ পিছত যদি আমি এটা ৰাতি টোপনি মৰাৰ আগতে যদি আমি এটা ৰিভিশ্যন দি ৰাখোঁ তেনেহ'লে তোমাৰ কাৰণে এইটো বহুত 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 ভাল হ'ব। সো এইটো তোমালোকে কৰা ফাইনেল ৰিভিশ্যন তোমালোকে সদায় এইটো কৰি থাকা। অ'কে, ডেইলি কৰিবা তোমালোকৰ ৰিভিশ্যনটো। অ'কে, সো এতিয়া এটা 247 নৰ্থ ইষ্টে তোমালোকৰ এই পৰীক্ষাৰ কাৰণে লৈ আহিছে এটা ডাঙৰ বেচ আৰু এই বেচৰ নামটো হ'ল টেট প্লাছ CTET বেচ। অ'কে, সো এই বেচত এডমিশ্যন ল'লে তোমালোকে এই আছাম স্পেচিয়েল টেটৰ যিবিলাক আমাৰ চিলেবাছ আছে এই গোটেইখিনি চিলেবাছটো আমি ইয়াতে শেষ কৰাম, গোটেইখিনি চিলেবাছটো আমি ইয়াতে কমপ্লিট কৰাম। সো কোনোবাই যদি ইয়াতে এডমিশ্যন ল'ব বিচাৰিছে তোমালোকে সোনকালে তোমালোকে ডিছক্ৰিপশ্যন বক্সত যোৱা। ডিছক্ৰিপশ্যন বক্সত গৈ তোমালোকে এই এটা বেচৰ নাম তাতে দিয়া আছে টেট প্লাছ CTET কম্বো বেচ। তাৰমানে ইয়াতে আমি আছাম স্পেচিয়েল টেট আৰু লগতে আমাৰ CTET যোনটো হৈ থাকে CTETৰ আমি কমপ্লিট প্ৰিপাৰেশ্যন ইয়াতে কৰাম। তোমালোকে ইয়াতে লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, মক টেষ্ট যিমানখিনি সুবিধা আছে গোটেইখিনি এইটো চিলেবাছ অৰিয়েণ্টেড থাকিব, গোটেইখিনি চিলেবাছটো আমি ইয়াতে শেষ কৰাম। সো যিসকলে এতিয়ালৈকে এডমিশ্যন লোৱা নাই তোমালোকে ডিছক্ৰিপশ্যন বক্সত গৈ তোমালোকে এই বেচৰ লিংকটো দিয়া আছে টেট প্লাছ CTET কম্বো বেচ, আছাম স্পেচিয়েল টেটো থাকিব ইয়াতে ইনক্লুডেড। সো এডমিশ্যন লিংকত তোমালোকে ক্লিক কৰাৰ পিছত তোমালোকে এটা পেজত সোমাই যাবা, মাজত লিখা থাকিব কুপন কোড। এই কুপন কোডত তোমালোকে এই কোডটো বহাই দিয়া Y567। অ'কে, Y567 কুপন কোডটো বহাই দিলে তোমালোকৰ কিমান পাই যাবা, তোমালোকে 400 টকা তোমালোকে ছাৰ পাই যাবা। য়েছ, ইউ উইল গেট ₹400 ডিছকাউণ্ট আৰু তোমালোকে এই বেচত এডমিশ্যনটো ল'ব পাৰিবা মাত্ৰ 1952 টকা দি, আৰু লগতে তোমালোকৰ এবছৰৰ বাবে ভেলিডিটি থাকিব। প্ৰতিটো এই বেচৰ প্ৰতিটো লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ তোমালোকে ইয়াতে এবছৰৰ বাবে চাব পাৰিবা। আৰু এটা গুৰুত্বপূৰ্ণ কথা ক'বলৈ বিচাৰিছোঁ, মাত্ৰ কিন্তু ইয়াত 10টা চিট খালী আছে। সো এতিয়া যেতিয়া আমাৰ এই 10টা চিট
ফিল আপ হৈ যাব তেতিয়া কিন্তু আমাৰ বেচটো বন্ধ কৰি দিয়া হ'ব, এডমিশ্যন লিংকটো এইটো বন্ধ কৰি দিয়া হ'ব। চ' তোমালোকৰ বাবে আজি আৰু কালি এটা বহুত গুৰুত্বপূৰ্ণ মানে অপৰচুনিটি আছে, সোনকালে তোমালোকে এডমিশ্যনটো লৈ ল'বা যদি তোমালোকে এই পৰীক্ষাৰ কাৰণে একেবাৰে মানে অৰিয়েণ্টেড থাকা হয় নে যে এই বছৰত আমাৰ পৰীক্ষাটো সফলতা লাগিবই লাগিব। চ' এনেকুৱা ধৰণৰ প্ৰাৰ্থীসকলে নিশ্চয় ইয়াতে এডমিশ্যনটো ল'ব। নেক্সট আমি আগবাঢ়ি যাওঁ আছাম মহাপেক। চ' আছাম মহাপেক মানে হ'ল মানে বেলেগ বেলেগ বেচত আমি বেলেগ বেলেগকে এডমিশ্যন নলওঁ। চ' এটা বেচতে আমি এডমিশ্যন ল'ম আৰু এই বেচৰ নামটো হ'ল আমাৰ আছাম মহাপেক। অ'কে, আৰু এই বেচত এডমিশ্যন ল'লে তোমালোকৰ কি কি সুবিধা থাকিব, আমাৰ আড্ডা 247 নৰ্থ ইষ্টৰ যি বেলেগ বেলেগ পৰীক্ষাৰ কাৰণে বেলেগ বেলেগ বেচ এইটো আমি পুনৰ লঞ্চ কৰিছোঁ বা ভৱিষ্যত আমি লঞ্চ কৰিম। প্ৰতিটো বেচত তোমালোকে লাইভ ক্লাছ, ৰেকৰ্ড ক্লাছ, মক টেষ্ট আৰু যিমানখিনি সুবিধা আছে তোমালোকে এই ভিডিঅ' চাব পাৰিবা। আৰু তোমালোকৰ বেলেগ বেলেগ বেচত বেলেগ বেলেগ টকা দি তোমালোকে এডমিশ্যন ল'ব নালাগে, তোমালোকে খালি এটা বেচত এডমিশ্যন লোৱা। আৰু এই বেচটো হ'ল আমাৰ আছাম মহাপেক। আৰু এতিয়া আজি মই তোমালোকে এডমিশ্যনটো ল'ব কিয় কৈ আছোঁ, কাৰণ আজি এডমিশ্যন ল'লে কিন্তু তোমালোকে বহুত কম দামত এইটো পাই যাবা। আৰু এইটো হ'ল মাত্ৰ 4,100 টকা হ'ব পাৰে বা তোমালোকে 3,599 টকাও তোমালোকে ইয়াতে ল'ব পাৰিবা। অ'কে, চ' এইটো নিৰ্ভৰ কৰিবা তোমালোকে কিমান সময়ত তোমালোকে এডমিশ্যনটো ল'বা, তোমালোকে এতিয়া ল'বা নাকি তোমালোকে বিয়লিত ল'বা, হয়নে? চ' তোমালোকে এডমিশ্যন ল'বলৈ তোমালোকে ডিছক্ৰিপশ্যন বক্সত গৈ তোমালোকে চাব পাৰিবা, তাতে আছাম মহাপেকৰ এটা এডমিশ্যন লিংক তাতে দিয়া আছে, তাতে ক্লিক কৰাৰ পিছত তোমালোকে এটা পেজত সোমাই যাব, মাজত লিখা থাকিব কুপন কোড। এই কুপন কোডত তোমালোকে এই কোডটো বহাই দিয়া Y567, বেলেগ কোড ইউজ নকৰিবা, তাতে বেলেগ কোড আগৰ পৰা দিয়া আছিল। অ'কে, Y567 কোডটো বহাই দিলে তোমালোকে 840 টকা ছাৰ পাই যাবা। ইউ উইল গেট ₹840 ডিছকাউণ্ট। চ' এই বেচৰ প্ৰাইচটো কিন্তু 5,000 টকা আছিলে, আৰু আজি এই হোলী উপলক্ষে তোমালোকৰ কাৰণে এই বেচৰ প্ৰাইচটো কৰা হ'ল মাত্ৰ 4,101 টকা, বা তোমালোকে চাই লোৱা এইটো হ'ব মাত্ৰ 3,600 টকা। অ'কে, চ' ইমান কম টকা তোমালোকৰ বাবে আমি এইটো প্ৰভাইড কৰি দি আছোঁ। আৰু লগতে খালি এইটোৱে নহয়, তোমালোকে এই বেচৰ 2 বছৰৰ বাবে ভেলিডিটি পাইছা, মানে এই বেচৰ প্ৰতিটো লাইভ ক্লাছ হয়নে, তাৰমানে আছাম মহাপেকৰ আমাৰ যিকেইটা বেচ আমাৰ ইনক্লুডেড কৰা আছে প্ৰতিটো বেচৰ লাইভ ক্লাছ, ৰেকৰ্ড ক্লাছ, মক টেষ্ট আৰু যিমানখিনি সুবিধা আছে তোমালোকে 2 বছৰৰ বাবে ইয়াতে উপভোগ কৰিব পাৰিবা। আৰু লগতে আমি ভৱিষ্যত এই 2 বছৰৰ ভিতৰত যিকেইটা আমি নতুন বেচ লঞ্চ কৰিম, প্ৰতিটো বেচৰ লাইভ ক্লাছ, ৰেকৰ্ডেড ক্লাছ, মক টেষ্ট এইটো তোমালোকৰ এইটো চাব পাৰিবা। নতুন বেচ যোনটো আমাৰ আহি থাকিব, অ'কে, এইখিনি বেচত তোমালোকে 2 বছৰৰ ভিতৰত তাৰ উপভোগ কৰিব পাৰিবা। চ' ডেফিনেটলি এই বেচটো তোমালোকৰ বাবে বহুত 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 গুৰুত্বপূৰ্ণ। সোনকালে মই এইটো ক'ম, এতিয়া ক্লাছ মানে ছেশ্যনটো চোৱাৰ পিছত লগে লগে তোমালোকে এডমিশ্যনটো লৈ লোৱা, কাৰণ ইয়াতেও কিন্তু আমাৰ বেছি চিট নাই। চ' আশা কৰোঁ তোমালোকে আড্ডা 247 যোনটো আমাৰ অফিচিয়েল এপটো আছে এইটো ডাউনলোড কৰিছা, কাৰণ এই এপটো তোমালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি লোৱা। এই এপটো তোমালোকে ডাউনলোড কৰিলে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল, কাৰেণ্ট এফেয়াৰ্ছ, জব এলাৰ্টছ, ডেইলি কুইজেছ, ছাবজেক্ট ৱাইজ কুইজেছ, মেগাজিনছ, পাৱাৰ কেপচুল, নোটছ এণ্ড আৰ্টিকেল আৰু কিছুমান ফ্ৰী ভিডিঅ'ছ পাই যাবা। আৰু এইবোৰ বস্তু নিশ্চয় তোমালোকৰ যিকোনো কম্পিটিটিভ পৰীক্ষাৰ মানে প্ৰস্তুতি ল'বলৈ বহুত সহায় কৰিব। আৰু জইন আছে আমাৰ টেলিগ্ৰাম চেনেল, আমাৰ গ্ৰুপৰ ডেছক্ৰিপশ্যনৰ লিংকত আমাৰ টেলিগ্ৰাম চেনেলৰ লিংকটো দিয়া আছে, তাতে জইন কৰিলে কিন্তু আমাৰ প্ৰতিটো ক্লাছৰ PDF তোমালোকে ইয়াতে পাই যাবা। চ' আশা কৰোঁ তোমালোকৰ এই ছেশ্যন চাই বহুত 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 ভাল লাগিছে। কাইণ্ডলি তোমালোকে ছেশ্যনটো লাইক কৰা, যিমান পাৰে এইটো শ্বেয়াৰ কৰি দিয়া আৰু কমেণ্ট বক্সত জনাই দিয়া তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছা। এণ্ড দ'জ হু আৰ ৱাচিং নিউ, যোনে এই ছেশ্যনটো প্ৰথম চাই আছে, কাইণ্ডলি তোমালোকে আড্ডা 247 নৰ্থ ইষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, কাৰণ এতিয়া প্ৰতিখন ঘৰতে চাকৰি থাকিব, হয়নে? এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি ফ্ৰম আড্ডা 247 নৰ্থ ইষ্ট। টাটা, বাই বাই, সি ইউ ইন দি নেক্সট ক্লাছ এণ্ড উইচ ইউ অল অফ ইউ এ ভেৰি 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 হেপী হোলী।